আজি আমাৰ গহপুৰত এটা ডেৰবছৰীয়া শিশু, তেওঁ জেই পজিটিভ ওলাইছে। তেওঁ ঘৰ হ'ল চন্দামাৰী বঙালী কাউৰপথাৰ এম পি চি আণ্ডাৰত। বৰ্তমান তেওঁ টি এম চিত আই চি ইউত ভৰ্তি হৈ আছে। অলৰেডি তাত এৱাৰনেছ সজাগতা সভাসমূহ পাতি আছোঁ, লগতে ফিভাৰ ছাৰ্ভেও হৈছে। আৰু আজি আমি গহপুৰ তাত সেই অঞ্চলত ফগিঙৰ ব্যৱস্থা কৰিছোঁ। হয়, আমি অধিক তৎপৰ হৈছোঁ গহপুৰত। আমি আগৰ পৰাই আমি সজাগ আছিলোঁ। অৱশ্যে গহপুৰত বহুতখিনি আমি সজাগতা সভা পাতিছোঁ আৰু লগত আমি আঁঠুৱা হলীকৰণ কৰিছোঁ। আচলতে কম সৰু বাচ্চা মানে তেওঁলোকক সহজতে এফেক্ট কৰে, কাৰণ তেওঁলোকক তেওঁলোকৰ ইমিউনিটিটো যিহেতু কম থাকে, বা এজন ডাঙৰ মানুহতকৈ সেই ইমিউনিটিটো অলপ তেওঁ আয়ত্বটো কৰিব নোৱাৰে ইমান। গতিকে শিশু আৰু বৃদ্ধসকলৰ এই ৰোগসমূহ অলপ বেছি দেখা যায়। আজি আমাৰ গহপুৰত এটা ডেৰবছৰীয়া শিশু, তেওঁ জেই পজিটিভ ওলাইছে। তেওঁ ঘৰ হ'ল চন্দামাৰী বঙালী কাউৰপথাৰ এম পি চি আণ্ডাৰত। বৰ্তমান তেওঁ টি এম চিত আই চি ইউত ভৰ্তি হৈ আছে। অলৰেডি তাত এৱাৰনেছ সজাগতা সভাসমূহ পাতি আছোঁ, লগতে ফিভাৰ ছাৰ্ভেও হৈছে। আৰু আজি আমি গহপুৰ তাত সেই অঞ্চলত ফগিঙৰ ব্যৱস্থা কৰিছোঁ। হয়, আমি অধিক তৎপৰ হৈছোঁ গহপুৰত। আমি আগৰ পৰাই আমি সজাগ আছিলোঁ। অৱশ্যে গহপুৰত বহুতখিনি আমি সজাগতা সভা পাতিছোঁ আৰু লগত আমি আঁঠুৱা হলীকৰণ কৰিছোঁ। আচলতে কম সৰু বাচ্চা মানে তেওঁলোকক সহজতে এফেক্ট কৰে, কাৰণ তেওঁলোকক তেওঁলোকৰ ইমিউনিটিটো যিহেতু কম থাকে, বা এজন ডাঙৰ মানুহতকৈ সেই ইমিউনিটিটো অলপ তেওঁ আয়ত্বটো কৰিব নোৱাৰে ইমান। গতিকে শিশু আৰু বৃদ্ধসকলৰ এই ৰোগসমূহ অলপ বেছি দেখা যায়। আজি আমাৰ গহপুৰত এটা ডেৰবছৰীয়া শিশু, তেওঁ জেই পজিটিভ ওলাইছে। তেওঁ ঘৰ হ'ল চন্দামাৰী বঙালী কাউৰপথাৰ এম পি চি আণ্ডাৰত। বৰ্তমান তেওঁ টি এম চিত আই চি ইউত ভৰ্তি হৈ আছে। অলৰেডি তাত এৱাৰনেছ সজাগতা সভাসমূহ পাতি আছোঁ, লগতে ফিভাৰ ছাৰ্ভেও হৈছে। আৰু আজি আমি গহপুৰ তাত সেই অঞ্চলত ফগিঙৰ ব্যৱস্থা কৰিছোঁ। হয়, আমি অধিক তৎপৰ হৈছোঁ গহপুৰত। আমি আগৰ পৰাই আমি সজাগ আছিলোঁ। অৱশ্যে গহপুৰত বহুতখিনি আমি সজাগতা সভা পাতিছোঁ আৰু লগত আমি আঁঠুৱা হলীকৰণ কৰিছোঁ। আচলতে কম সৰু বাচ্চা মানে তেওঁলোকক সহজতে এফেক্ট কৰে, কাৰণ তেওঁলোকক তেওঁলোকৰ ইমিউনিটিটো যিহেতু কম থাকে, বা এজন ডাঙৰ মানুহতকৈ সেই ইমিউনিটিটো অলপ তেওঁ আয়ত্বটো কৰিব নোৱাৰে ইমান। গতিকে শিশু আৰু বৃদ্ধসকলৰ এই ৰোগসমূহ অলপ বেছি দেখা যায়।